খন্তেক বিৰতিৰ পাছত উভতি আহিছো এই মুহূৰ্তত হাইলাকান্দিৰ এটা খবৰ। হাইলাকান্দিত নিলম্বন হৈছে এজন শিক্ষক, নিলম্বিত সহকাৰী শিক্ষক আব্দুৰ ৰহমান লস্কৰ, প্ৰেমলোচন উচ্চতৰ মাধ্যমিক বিদ্যালয় শিক্ষক লস্কৰ বিদ্যালয়ত আৰ্থিক অনিয়মৰ অভিযোগত নিলম্বন কৰা হৈছে। হাইলাকান্দিৰ বিদ্যালয় পৰিদৰ্শকক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছে। পুনৰবাৰ কৈছো, হাইলাকান্দিত নিলম্বন এজন শিক্ষক, নিলম্বিত সহকাৰী শিক্ষক আব্দুৰ ৰহমান লস্কৰ, প্ৰেমলোচন উচ্চতৰ মাধ্যমিক বিদ্যালয় শিক্ষক হৈছে লস্কৰ বিদ্যালয়ত আৰ্থিক অনিয়মৰ অভিযোগত নিলম্বন কৰা হৈছে। হাইলাকান্দিৰ বিদ্যালয় পৰিদৰ্শকৰ নিলম্বনৰ নিৰ্দেশ ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত।